এখন দেখি দেখা পাইছে, এখন হল ড্রয়িংখন, এখন ইয়াত যিখন ব্রিজ হব লুইট আর সুবনসরির মাজত। এতিয়া মই এই ড্রয়িংখন মই আপোনালোকক দেখাবলৈ চেষ্টা করিম। সকলকে নমস্কার জানালো, পুনৰ এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজত মই পৰেশ বৰুৱা। যিহেতু মই আপোনালোকক বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ভিডিঅ'বিলাক দি আহোঁ, আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পায় নিশ্চয় এটা কমেণ্ট কৰি জনাব। যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এটা লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব যাতে সকলোৱে মোৰ ভিডিঅ'বিলাক চাব পাৰে। মই আজি আপোনালোকক মাজুলী আৰু লখিমপুৰৰ মাজত যি সংযোগী দলং হ'ব, সেই দলঙৰ এটা নতুন খবৰ দিবলৈ মই চেষ্টা কৰিম। এতিয়া বৰ্তমান মাজুলী আৰু লখিমপুৰ যি সংযোগী দলং, সেই দলঙৰ চেলেক ঘাটত দ্ৰুতগতিত যিহেতু কাম কৰি আছে, মই এতিয়া আহি উপস্থিত হৈছোঁ চেলেক ঘাটত, যিহেতু 11 তাৰিখে দলঙৰ কাম আৰম্ভ হ'ব। এইটো পথেই প্ৰথম যিহেতু ডক্টৰ মাননীয় অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে এইটো পথে যিহেতু প্ৰথম কাম আৰম্ভ কৰিব, মই এতিয়া আপোনালোকক মই ইয়াৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিম। ইয়াত যিহেতু বৰ্তমান দ্ৰুতগতিত কাম চলি আছে আৰু এইটো আপোনালোকে দেখা পাইছে, এইটো পোষ্টৰ এতিয়া যিহেতু যিটো ফৰ্মা ফিটিং কৰি থকা হৈছে, এইটোৱে যিহেতু 11 তাৰিখে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাচাৰ এইটো পোষ্টৰ কামে যিহেতু আৰম্ভ কৰিব। আৰু এইফালে যিহেতু সম্পূৰ্ণ যিখন ইয়াৰ ড্ৰয়িংখন ইয়াত আছে, মই ড্ৰয়িংখন মই আপোনালোকক দলংখনৰ সম্পূৰ্ণ যিটো ড্ৰয়িংখন মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এইটো পোষ্টৰ এতিয়া ইয়াত যিহেতু কাম কৰি আছে আৰু ইয়াত প্ৰায়বিলাক কাম কৰি থকা হৈছে। আৰু এইফালে যিখন ৰাস্তাটোৰ পৰা এখন নৈত যিহেতু লোহাৰৰ এখন দলং বনাই থকা হৈছে, ইফালে বস্তুবিলাক পাৰ কৰিব পৰাকৈ, সেইখনো মই আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। আৰু এতিয়া এইটো পোষ্টৰ বৰ্তমান কাম কৰি আছে, এইটো আপোনালোকে দেখা পাইছে, এইটো যিহেতু জ্বলাই কৰি থকা হৈছে ফৰ্মাষ্টিং কৰি। আৰু দ্ৰুতগতিত যিহেতু কাম কৰি আছে এই মাজুলী আৰু লখিমপুৰ সংযোগী দলং, এতিয়া মই চেলেক ঘাটৰ পৰা মই আপোনালোকক এই পৰিৱেশটো মই দেখাবলৈ চেষ্টা কৰিছোঁ। এইটো দেখা পাইছে পোষ্ট, এইটো বৰ্তমান কৰি আছে কাম। আৰু এইফালে যিহেতু ইয়াৰ সম্পূৰ্ণ ড্ৰয়িংখন আছে, মই ড্ৰয়িংখন মই এতিয়া আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। এইখন দেখি দেখা পাইছে, এখন হল ড্ৰয়িংখন, এখন ইয়াত যিখন ব্ৰিজ হ'ব লুইট আৰু সুবনসরির মাজত। এতিয়া মই এই ড্ৰয়িংখন মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এখন আপোনালোকে দেখা পাইছে, ইয়াত যিহেতু কোম্পানীৰ নাম লিখা আছে, ইয়াত গোটেই ড্ৰয়িংখন সম্পূৰ্ণ লিখা আছে। আৰু এয়া মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ এতিয়া সম্পূৰ্ণ ভিডিঅ'টোত, এয়া দেখা পাইছে আপোনালোকে। আৰু এইখন যিহেতু লুইটৰ ওপৰত হ'ব এইখন দলং, এখন ব্ৰিজ কেইটা প'জ হ'ব কি হ'ব ইয়াত ধুনীয়াকৈ দেখা আছে, আপোনালোকে ভিডিঅ'টোত চাই ল'ব, যিহেতু মই ইমান বুজি পোৱা নাই, আৰু আপোনালোকে নিজে চাই ল'ব, আপোনালোকে গম পাব এইখন লুইটৰ ওপৰত হ'ব এইখন। আৰু তলত ইয়াত লিখা আছে কিমান হ'ব, কিমান দীঘল, কি কথা এইবিলাক সম্পূৰ্ণ ইয়াত লিখা আছে। মই ড্ৰয়িংখন মই এতিয়া আপোনালোকক বৰ্তমান দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এইখন যিহেতু সুবনসরির ওপৰত হ'ব, যিহেতু দুখন ব্ৰিজ হ'ব লুইট আৰু সুবনসরির, দুখন ব্ৰিজ হ'ব, এইখন সুবনসরির ওপৰত হ'ব, এইখন ব্ৰিজো মই আপোনালোকক ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু ইয়াত যিহেতু মাইনৰ ব্ৰিজ হ'ব, এখন মাইনৰ ব্ৰিজৰ ইয়াত এখন দেখা পাইছে ইয়াত মাইনৰ ব্ৰিজ, আৰু পুল চুলো হ'ব ইয়াত ধুনীয়াকৈ, সম্পূৰ্ণ ড্ৰয়িংখন ইয়াত সম্পূৰ্ণ লিখি থোৱা আছে, মই দেখাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে ধুনীয়াকৈ চাই ল'ব। আৰু এইফালে ইয়াত লিখা আছে, ইয়াত সম্পূৰ্ণ দলংখনৰ ডিটেইলছ লিখা আছে, কিমান কি কিমান কেতিয়া সম্পূৰ্ণ হ'ব ইয়াত সম্পূৰ্ণ লিখা আছে, দেখা পাইছে কিমান দিনৰ ভিতৰত দলংখন সম্পূৰ্ণ ইয়াত লিখা আছে, কমপ্লিট পিৰিয়ড 36 মন্থলি, এইবিলাক সম্পূৰ্ণ ইয়াত লিখা আছে। মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ড্ৰয়িংখন, আপোনালোকে নিজে চাই ল'ব। এইখনে হ'ল ড্ৰয়িংখন যি মাজুলী লুইট আৰু সুবনসরির মাজত হ'ব, লুইট আৰু সুবনসরির মাজত যিখন ড্ৰয়িং, যি দলঙৰ ড্ৰয়িং ৰাস্তা, মই আপোনালোকে সেই ড্ৰয়িংখন দেখাবলৈ চেষ্টা কৰিছোঁ। যিহেতু ড্ৰয়িংখন মই ইমান বুজি পোৱা নাই, সেইটো আপোনালোকে চাই ল'ব, চালে নিশ্চয় গম পাব। আৰু ইয়াত দেখিছে ইয়াত যিহেতু এতিয়া কাম কৰি থকা হৈছে, ইয়াতো এইবিলাক বস্তু পাতিবিলাক ইয়াত ৰখা হৈছে, ইয়াতো কাম কৰি থকা হৈছে। আৰু এইফালে এইটো দেখিছে, এইটো মই আপোনালোকক দেখাইছিলোঁ, এইটো প্ৰথম যিহেতু বস্তু এইটোৱে উদ্বোধন কৰিব, এইটোত বৰ্তমান কাম কৰি আছে। আৰু এইটো ৰাস্তাটো যিহেতু তালৈ যোৱা ৰাস্তাটো তেওঁলোকে বনাই লৈছে। আৰু ৰাস্তাটোৰ আগত যিহেতু এখন লোহাৰৰ দলং বনাই থকা হৈছে, সেইখন মই এতিয়া মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিমগৈ। লোহাৰ দলংখন বনাইছে যাতে ইপাৰে বস্তু চস্তু নিব পাৰে, সেইকাৰণে লোহাৰ দলংখন বনাই আছে, মই আপোনালোকক এতিয়া দেখাবলৈ চেষ্টা কৰিম। এতিয়া মই এই ভিডিঅ'টো মই আপোনালোকক যিহেতু চেলেক ঘাটৰ পৰা মই দিবলৈ চেষ্টা কৰিছোঁ, এইখন লুইট নৈ হয়, লুইট নৈৰ ওপৰত যিহেতু এই প্ৰথম দলংখনেই লুইট নৈৰ ওপৰত বনাব, তাৰ এইখন সুবনসরির ওপৰত, যিহেতু ইয়াত 19টা প'জ হ'ব। আপোনালোকে যিখন ড্ৰয়িংখন দেখিলে, ড্ৰয়িংখনত চালে গম পাব, তাত ইয়াত যিহেতু 19টা খুঁটা বহোৱা হ'ব লুইটৰ ওপৰত। এইখনতো এটা প'জ হ'ব, সেইখন দেখা পাইছে, এইখনত যিহেতু এইটো ফৰ্মা ফিটিং কৰিছে, এইখনতো এইখনত এটা ফৰ্মা ফিটিং কৰা হৈছে, এইখনতো এটা যিহেতু প'জ বহোৱা হ'ব। আৰু ইফালে এটা তাত এটা প'জ হ'ব, আৰু এইখনত এটা প'জ হ'ব, যিহেতু মই আপোনালোকক আগৰ ভিডিঅ'ত কৈছিলোঁ এইখনতো এটা প'জ হ'ব বুলি,
কিন্তু এইখনত যিহেতু পোষ্টো নহয়, এইখন সমান কৰি থোৱা হৈছিলে, কিন্তু এইখনত যিহেতু পোষ্টো নহয় এইখনৰ পোষ্টো এতিয়া এইখনৰ এইখন খানি পেলালে তাত এটা পোষ্ট হ'ব। আৰু মাজত যে আপোনালোকে দেখিছে খুঁটাটো, এইখনটো যিহেতু পোষ্টা হ'ব পাৰে চাগে, এইখনত পোষ্টা যিহেতু পুতি থৈছে বাঁহৰ, আপোনালোকে দেখা পাইছে এইটো বাঁহৰ পোষ্টা পুতি থৈছে, তাতো এটা হ'ব চাগে। আৰু এইখনত এতিয়া বৰ্তমান এইখনতো এটা ফৰ্মা ফিটিং কৰিছে, আৰু দ্ৰুতগতিত যিহেতু বহুত ফাষ্ট কাম আৰম্ভ কৰিছে এইখন দলং, যিহেতু কম দিনৰ ভিতৰতে এইখন যি লুইটৰ ওপৰত এই দলংখন সম্পূৰ্ণ হ'ব যেন লাগিছে, এইখন বহুত মানে ফাষ্ট কাম কৰিছে। যিহেতু দলঙৰ কাম আৰম্ভ হ'ব 11 তাৰিখে, কিন্তু ইয়াত আপোনালোকে দেখা পাইছে এতিয়ালৈকে 2টা ফৰ্মা ফিটিং কৰিলে, সেইটো এটা পোষ্টৰ ফৰ্মা ফিটিং কৰি আছে, আৰু এইটো ফৰ্মা ফিটিং এইটো ফৰ্মা এইখনত ফিটিং কৰিছে, আৰু একদম ৰাস্তা চাস্তা কামৰ একদম পূৰা ফাষ্ট কৰিছে। আৰু এইফালে এখন লোহাৰৰ ব্ৰিজ বনাই আছে, মই সেইখন এতিয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু এইটো ৰাস্তাটো তেওঁলোকে ইয়াৰ পৰা যিহেতু নৈৰ পৰাই মাটি আনি এই ৰাস্তাটো তেওঁলোকে ফিল আপ কৰিছিলে। আৰু এতিয়া আপোনালোকক মই কৈছিলোঁ যিহেতু ইয়াত এখন লোহাৰ দলং বনাই থকা হৈছে, এইখন আপোনালোকে দেখা পাইছে এইখন লোহাৰেই এখন দলংখন যিহেতু বনাই আছে, এইখন ইয়াৰ পৰা ইটো পাৰলৈকে বনাব। আৰু এইফালে এইখন যিহেতু ৰাস্তা বনালে মই আপোনালোকক দেখাই দিছোঁ, এইখন তাৰ পৰা ইয়ালৈকে যিহেতু ৰাস্তা বনালে যিহেতু গাড়ী চাৰিবিলাক এইফালে পাৰ কৰিব লাগিব, এইফালৰ পৰা ইটো পাৰে যিহেতু নিব লাগিব, নিবৰ কাৰণে এইখনলৈকে ৰাস্তা বনালে। আৰু এইখন যিহেতু নৈখনৰ ওপৰত এইখন লোহাৰ দলংখন তেওঁলোকে বনাই লৈছে, মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ লোহাৰ দলংখন বনাই আছে। এই লোহাৰ দলংখন বনাই হোৱাৰ পাছত এইপাৰৰ পৰা ইফালে তেওঁলোকে গাড়ী চাৰি বা বিভিন্ন বস্তুবিলাক পাৰ কৰিব পাৰিব, সেইকাৰণে লোহাৰ দলংখন বনাই থকা হৈছে। যিহেতু পাছত এইখন ভাঙি পেলাব, যেতিয়া দলংখন কমপ্লিট হ'ব, কমপ্লিট হোৱাৰ পিছত এইখন তেওঁলোকে ভাঙি পেলাব এইখন দলং, এইখন এতিয়া বনাই আছে লোহাৰ দলংখন, এইখন এইফালৰ পৰা এনেকৈ বনাই বনাই গৈ থাকিব, এইখন ইয়াৰ পৰা ইটো পাৰলৈকে বনাব। এই দলংখন মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, এইখন লোহাৰ দলং বনাই থকা হৈছে এতিয়া লুইত নৈৰ ওপৰত, যিহেতু এই দলংখন বৰ্তমান বনাই আছে লোহাৰৰ। আৰু এইবিলাক যে গোল গোল এইবিলাক দেখিছে, এইবিলাক পুতি পেলাই এইটো ছিষ্টেমত যিহেতু দলংখন বনোৱা হৈছে, মই আপোনালোকক ধুনীয়াকৈ দেখাই দিছোঁ ভিডিঅ'টোৰ যোগেদি, মই দেখাবলৈ চেষ্টা কৰিছোঁ, দেখা পাইছে এইখন যিহেতু এতিয়া লোহাৰ দলংখন বনাই আছে, এইখনলৈকে যিহেতু ৰাস্তাটো হ'ল, আৰু ইয়াৰ পৰা তেওঁলোকে দলংখন বনাই ইফালে বস্তু পাতিবিলাক পাৰ কৰিব। এইখন যিহেতু এখন কম দিনৰ ভিতৰতে তেওঁলোকে কমপ্লিট কৰি দিব, মই ইয়াত সুধিছিলোঁ, ফটোতে কৈছে এখন কম দিনৰ ভিতৰতে এই লোহাৰ দলংখন হৈ যাব বনাই। আৰু ইফালেও যিহেতু বৰ্তমান তেওঁলোকে কিবা ছাৰ্ভে কাম কৰি আছে, ইটোপাৰো তেওঁলোকে কাম আৰম্ভ কৰি দিছে, ইফালে ক'ত পোষ্ট পৰিব কি কেনেকৈ কি হ'ব সব তেওঁলোকে এতিয়া বৰ্তমান ছাৰ্ভে কৰি আছে ইটোপাৰো। আৰু যিহেতু এইখন হোৱাৰ পিছত ইয়াৰ পৰা এই গাড়ী চাৰিবিলাক তেওঁলোকে পাৰ কৰিব, পাৰ কৰি পেলাই তাত যিহেতু কাম আৰম্ভ কৰিব পাৰিব, তাতো বৰ্তমান এইখন বনাই থকা হৈছে। যিটো এই বনাই থোৱা ৰাস্তাটো, এই বনাই থোৱা ৰাস্তাটো যিহেতু পূৰা ইয়াত বালি হৈ গৈছিলে, বালি হৈ যোৱাৰ কাৰণে কেনেকৈ ইয়াত পানী দিছে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এইখনৰ যোগেদি যিহেতু কাণৰ পৰা পানীটো আনি ইয়াত ৰাস্তাটোত তেওঁলোকে দি লৈছে, এতিয়া বালিটো নাইকিয়া হৈ যাব। দেখা পাইছে এইফালৰ পৰা পানীটো আনিছে, পানীটো আনি এনেকৈ ইয়াত দিছে যিহেতু। আৰু এইখনতো যিহেতু এটা পোষ্ট বহিব, এইখনত বৰ্তমান মাটি চাটিবিলাক সমান কৰি দিছে, এইখনত পোষ্টৰ এইখনতো যিহেতু তেওঁলোকে ফৰ্মা কম দিনৰ ভিতৰতে ফৰ্মা ফিটিং কৰিব, এইখনতো এইটো মাটি চাটি ধুনীয়া সমান কৰি ধুনীয়াকৈ দিছে, মাটিটো পানী চানি দি। আৰু এইখনে বৰ্তমান ৰাস্তাটো যিহেতু ধূলি হোৱাৰ কাৰণে এইখনে বৰ্তমান পানী দি আছে,
ইয়াৰ মই পৰিৱেশটো আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। মাজুলী আৰু লখিমপুৰৰ মাজত যিখন যোগী দলং হ'ব, দলঙৰ ইয়াত কাম বহুত ফাষ্ট দ্ৰুতগতিত যিহেতু কাম আৰম্ভ কৰি দিছে তেওঁলোকে, ইয়াৰ পৰিৱেশটো মই আপোনালোকক সুন্দৰকৈ দেখাই দিছোঁ। ইয়াত চাওক, আৰু ENDৰ ইটো ছাইডে যিহেতু পোষ্ট হ'ব, ENDৰ ইটো ছাইডে বৰ্তমান তেওঁলোকে যিহেতু ৰাস্তাটো বনাব লাগিব, ইফালেও তেওঁলোকে ৰাস্তাটো বনাই আছে, সেইফালেও মই এতিয়া আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। আৰু এইটো আপোনালোকে দেখা পাইছে, এইটো বৰ্তমান কাম তেওঁলোকে এইটো কাম কৰি আছে, এইটোতে যিহেতু CMA এইটো পোষ্টৰ কামে প্ৰথম আৰম্ভ কৰিব, আৰু এইফালে তাৰপিছত তেওঁলোকে কাম কৰি যাব। আপোনালোকে এইবিলাক যে দেখিছে লোহাৰৰ এইবিলাক দীঘল দীঘল, এইবিলাক যিহেতু তাত যিখন লোহাৰ দলং বনাই থকা হৈছে, সেই লোহাৰ দলংখনৰ খুঁটা হিচাপে এইবিলাক তেওঁলোকে যিহেতু পুতিছে, এইবিলাক পুতিয়ে তাৰ ওপৰত দলংখন ফিট কৰিব। এইফালে আৰু দলংখনৰ যিবিলাক কাম এইফালে কৰি আছে, যিখন লোহাৰ দলং তেওঁলোকে বনাই আছে বৰ্তমান, সেই লোহাৰ দলংখনৰ এইফালে কাম কৰি আছে। মই এতিয়া এইফালে আপোনালোকক মই দেখাই দিছোঁ, এয়া দেখিছে এইফালে যিখন লোহাৰ দলং হ'ব, তাৰ কাৰণে ইয়াত তেওঁলোকে কাম কৰি আছে। ইয়াত দলংখনৰ খুঁটাৰ ওপৰত যিহেতু ফাটি চাটি এইবিলাক, সেইবিলাকে তেওঁলোকে তাত ইউজ কৰিব। ইয়াত দলংখনৰ কাম ইয়াত কৰি আছে লোহাৰ দলংখনৰ, আৰু ইয়াত বহুত ফাষ্ট হৈছে কামবিলাক। আৰু ইফালে আপুনি দেখা পাইছে এইবিলাক গাড়ীৰ পৰা বস্তু নমাই থকা হৈছে, এইফালে যিটো বস্তু আছে সেয়া মই দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াৰ মই সম্পূৰ্ণ পৰিৱেশটো এই ভিডিঅ'ৰ যোগে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, যিহেতু দলং আৰম্ভ হ'বলৈ আৰু বেছিদিন নাই, মাজত কেইটামান দিন। আৰু তেওঁলোকে ইয়াত যিবিলাক দলংখন আৰম্ভ কৰাৰ আগত যিবিলাক কাম থাকে, সেই কামবিলাক তেওঁলোকে এতিয়া বৰ্তমান দ্ৰুতগতিত আৰম্ভ কৰি দিছে, আৰু বহুত ফাষ্ট হৈছে কামবিলাক ইয়াত। আপোনালোকে নিশ্চয় ভিডিঅ'টো সম্পূৰ্ণ চালে গম পাব। ইয়াত দেখা পাইছে ইয়াৰ বস্তু আহি আছে, তেওঁলোকে বস্তুবিলাক নমাই থকা হৈছে। আৰু এইখানে দেখিছে এই তাত বস্তু আহিছে, বস্তুবিলাক তেওঁলোকে ইয়াত নমাই আছে। ইয়াৰ সম্পূৰ্ণ পৰিৱেশটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আজি, এই বস্তুবিলাক নমাই থকা হৈছে। যিহেতু এইটো ENDটো, ENDৰ পৰা এইফালেও যিহেতু পোষ্ট বহিব, এইটো ছাইডেও পোষ্ট বহিব, বৰ্তমান এইটো ছাইডে পোষ্ট বহাৰ কাৰণে তেওঁলোকে এইটো ৰাস্তাটো বৰ্তমান বনাই আছে। এইটো ৰাস্তাই তেওঁলোকে এইফালে বস্তুবিলাক অনা নিয়া কৰিব, ENDৰ এইফালে যিহেতু এই ৰাস্তাটো তেওঁলোকে এতিয়া বৰ্তমান বনাই আছে, এইফালে দিয়ে নানিয়ে কৰিব বস্তুবিলাক, এইফালেও যিহেতু পোষ্ট বহিব। আৰু এইখন দলঙত যিহেতু 19টা পোষ্ট বহিব, এইফালেও কেইটামান পোষ্ট বহিব কাৰণে এইটো ৰাস্তাটো তেওঁলোকে এতিয়া বনাই লৈছে। মই এই ভিডিঅ'টোৰ যোগে আজি আপোনালোকক মাজুলী আৰু লখিমপুৰৰ মাজত যিখন যোগী দলং হ'ব, সেই দলঙৰ মই এটা খবৰ দিবলৈ মই চেষ্টা কৰিলোঁ। আপোনালোকে মোৰ ভিডিঅ'টো চাই কিনে আপোনালোকে নিশ্চয় এটা কমেণ্ট কৰি জনাব, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, এটা লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু মই বিভিন্ন ধৰণৰ ভিডিঅ'বিলাক মই আপোনালোকক দি আহোঁ, আপোনালোকে চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু মাজুলী আৰু যোৰহাট যিখন যোগী দলং, সেই দলঙৰ মই আপোনাক আপডেটবিলাক দিওঁ, আপোনালোকে যদি ভিডিঅ'বিলাক চোৱা নাই চাই ল'ব। আজিলৈ নমস্কাৰ, পুনৰ এটা নতুন ভিডিঅ'লৈ লগ কৰাৰ আশাৰে।